Hello students, can I ask ভালে আছো সাকে প্রিবোর্ডস বেলাকো চলি আছে ন সবৰে ভালকে প্ৰিপেয়াৰ কৰি থাক ইমান চিন্তা কৰিব নালাগে ধৈৰ্য ধৰ মই সদায় মই বাৰে বাৰে সদায় মোৰ ভিডিঅ'ত এটা শব্দ সদায় ভাবি ধৈৰ্য ধৰ মই ধৈৰ্য ধৰি আছো বহুত ধৈৰ্য ধৰি আছো against all atrocities যিমান প্ৰবলেম নহওক লাগিলে So let's go for a new topic now, preparation of phenols and phenols preparations belak border karone important hoy ekbar eta ahibo pare I don't know why I'm feeling kubar eta dibo pare give a method of preparation of phenol and go short notes is about ba mane 1 mark but 2 mark question eta dibo pare so let's understand how the preparation of phenols are there okay now let's see first point first preparational method is from cumin my directly main important to pra loisu that is from cumin আচ্ছা কিউমিন জানিবলৈ হলে স্যার কিউমিন হয় নকি হেটো আমি জানিলো কিউমিন দেখাত একটু হয় এটো তোমাৰ হৈ গল বেনজিন তাৰ পাছত ইয়াত কাৰ্বন এটা হাইড্ৰোজেন এটা CH3 আৰু এপনে CH3 so this is your structure of your cumin the cumin do bar ma kolu etu common name হয় this particular name that I have written this is a commercial name commercial name বুলিও কলেও ভুল নহয় commercial মানে বজাৰত পোৱা নামটো এটো কমনলি কিউমিন বুলি ইউজ কৰে তো কিউমিনৰ আৰু এটা নাম হল এই বস্তুটোৰ আইসোপ্ৰপাইল বেনজিন তো বৰ্ডত বা এন্ট্ৰেন্স বেলাকত আইসোপ্ৰপাইল বেনজিন যদি আমি চাও হেতু আমি কমনলি কি বুলি কম কিউমিন বুলি কম আৰু কিউমিনটোত আমি সবতছে ইম্পৰ্টেন্ট বস্তু কি আৰু এটা নাম ইউজ কৰিব পাৰা that is 2-phenyl মানে আচ্ছা লিখি লও 2-phenyl propane এই নামটো কি এই নামটো হল আমাৰ IUPAC নেম IUPAC name so structurally kobole gale this is your premier structure yare eto IUPAC name to keneke hoy tinta carbon ase tinta carbonok ami propane boli ko ar 2 number carbon tor ki lagi ase e benzene to lagi ase jetia benzene to substituent hoy tetia ami naam to ki use koro phenyl boli use koro ঠিক আছে যেটা benzene to substituent hoy tene ami naam to ki boli use koro phenyl boli use koro ঠিক আছে now this is the main basic structure of your cumin to preparation to keneke koro sao ha yare preparation of phenol bahut com preparation ase duta ba tinta preparation ase so we'll be going into that only in this particular video so cumin preparations koribole hole cumin pa jodi phenol preparations what you are trying to prepare ami ki prepare kobo chesta kori aso preparation of phenols prepare koribole hole ami cumin pa kenaka steps lobo lagibo please observe so yat moi cumin lolu এটো মই কিউমিন ললো ঠিক আছে এই কিউমিনটোত মই ঢালিম অক্সিজেন গ্যাস ইন দ্য প্ৰেজেন্স অফ HNu স্যার HNu মানে কি HNu মানে বেলেগ কোনো হয় স্টুডেন্টস ইট গিভস ইউ দ্য লাইট ইয়াৰ মেকানিজম জানা না লাগে কিন্তু এক মাৰ্কৰ কাৰণে গোটে ৰিঅ্যাকশনস খিনি লিখিব লাগিব তো এই অক্সিজেন তো কি হয় এই অক্সিজেন গেছে এই তিনটা সিস্টেমৰ ভিতৰত এটোত আছে ভালকে কাৰ্বন ডাইঅক্সাইড ইপিনে মিথাইল আছে এপেনে কোন লাগি আছে ইয়াতো মিথাইল লাগি আছে এপেনে কোন লাগি আছে ফিনাইল লাগি আছে অকল হৰুকে কোন লাগি আছে কোন ইয়াত হৰুকে কোন লাগি আছে ইয়াত হাইড্ৰোজেন লাগি আছে তো এই অক্সিজেন গ্যাসটোৱে এক খোলা হাইড্ৰোজেনটোৰ ওপৰত এটাক কৰা ষ্টাৰ্ট কৰিব বুজি পালি নে কথাটো এই অক্সিজেন গ্যাসটোৱে এক খোলা হাইড্ৰোজেনটোৰ ওপৰত এটাক কৰা ষ্টাৰ্ট কৰিব ষ্টাৰ্ট কৰাৰ লগে লগে অলপ দেৰি পাছত ইয়াৰ ৰিঅ্যাকশনটো অলপ বেলেগ হৈ যাব ইয়াত কার্বন OH আহি গল ইয়াত তোমাৰ CH3 লাগি আছে আৰু ইয়াতো তোমাৰ CH3 লাগি আছে বনিল তো এই বস্তুটোক আমি এটা নাম দিও এই বস্তুটো আমি কি বুলি নাম দিও জানানে এই বস্তুটোক আমি নাম দিও cumin isopropoxide বা কিছুমানে এটোক কিউমিন পেরক্সাইড বলিও কয় স্যার পেরক্সাইড বলি কিয় কয়
পেৰক্সাইড বুলি এইকাৰণে কয় কাৰণ ইয়াত AO আৰু O ৰ বণ্ডৰ লিংক এটা আছে তো এইকাৰণে আমি কি বুলি কওঁ কিউমিন আইসোপ্ৰপক্সাইড বা কিউমিন পেৰক্সাইড টেকনিক্যালি আমি এইটো ফাৰ্স্ট স্টেপত এইটো প্ৰিপেয়াৰ কৰে এতিয়া ইয়াত দিম আমি ডাইলিউট আইদাৰ এসিডিক মিডিয়াম বা বেসিক মিডিয়ামত কনসেন্ট্রেশনটো আমি খুব কম ৰাখিম এসিড বা বেসটোৰ আমি ওয়াটাৰ এড কৰি দিম so ultimately we are going to do is a hydration এই হাইড্ৰেশনটো দিয়া লগে লগে হ'ব কি এই যে OO বন্ডটো আছে তাৰ অলপ সিস্টেমেটিক্যালি ভাঙিব সিস্টেম কৰিব কেনেকৈ ভাঙিব স্যাৰ আমি চাওঁ আমি এতিয়া পজিশনটো এনেকুৱা পজিশনত আহি পাই গৈছো CH3 and your CH3 তো এইটো সিস্টেমত আমাৰ কাৰণে কি হ'ব এই পাৰ্টটো ভাঙিব এটা আৰু এই OH টো ডাইৰেক্টলি ইয়াত লাগি যাব এইখিনি বুজি পালি না কথাটো এই পাৰ্টটো যেটো CH3 CO CH3 আছে এই পাৰ্টটো ব্ৰেক হ'ব this will break and এই OH পাৰ্টটো অ্যাটাক কৰিব অ্যাটাক কৰাৰ লগে লগে ই আকৌ দেখাত অলপ বদলি যাব কেনেকুৱা হৈ যাব এতিয়া এই যে বেনজিনটো পালা এই বেনজিনটো লগত কোন লাগি যাব OH এটা লাগি যাব আৰু লগত ইয়াৰ লগত কি প্ৰডাকশন এটা হ'ব CH3 C ইয়াতো এটা CH3 কিন্তু ইয়াৰ কি হৈ যাব ডাবল বন্ড O so this marks your complete preparation of your phenol this is your phenol and the other byproduct that you get is known as your acetone this is your phenol and this is your acetone pura clear na preparations to cuminot ami prothom ki dim oxygen gas in the presence of light বহুত ফাস্ট ৰিঅ্যাকশনস কৰে তাৰ কাৰণে আমি কিউমিন আইসোপ্ৰপক্সাইড বা কিউমিন পেৰক্সাইড পাম হেতুত আমি যেতিয়া ডাইলুট মানে H+ বা OH- বেসিক মিডিয়াম বা অ্যাসিডিক মিডিয়াম আর ওয়াটার হাইড্রেশন কৰো তেতিয়া আমি পাই যাও কমপ্লিটলি ফিনল বা along with that we get a minor product that is your acetone so your preparation of phenol is done important preparation star mark kore rakhiba thik ase the next one when you are going to move is a very important one that is from diazo salt so diazo salt ki asle koi asu monot porise ne ekhetok benzene tor upor yat N2+ মন পৰিছে গেটাৰম্যান এন্ড সেনমিয়াৰ ৰিঅ্যাকশনছত কৈছিলো তো ইয়াতে যদি মই তোমাৰ ওয়াটাৰ দি দিও ওয়াটাৰৰ আকৌ দুটা পাৰ্ট থাকে মনত আছে নে এটা পাৰ্টক আমি কি বুলি কওঁ H+ ইটো পাৰ্টক আমি কি বুলি কওঁ OH-. so now in this particular point what will happen এই যে বেনজিনটো আছে তাৰে OH- টোৱে ইয়াত গৈ প্লে অ্যাটাক কৰি দিব ঠিক আছে তো ইয়াত কোন হুমাই যাব OH হুমাই গল সো হোয়াট ইজ ডান প্রিপারেশন অফ ফিনল তারমানে এটো এটা রিঅ্যাকশন আছে এটো রিঅ্যাকশন আকৌ হেলো এলকেন চ্যাপ্টাৰত আছে কিন্তু দেখিছা না ইজি হৈ গল তোমাৰ কাৰণে কমন পৰি গল ইয়োর প্রিপারেশন অফ ফিনল ইজ ডান along with that বাই প্রোডাক্টস বলা কি ওলাইছিলে মনত আছে না তোমাৰ ইয়াৰ পৰা নাইট্ৰোজেন গ্যাসটো ৰবা বেলেগ এটা কালাৰ দি দিও তেতিয়া তোমাৰ ইজি হৈ যাব ইয়াৰ পৰা নাইট্ৰোজেন গ্যাস ওলাইছিলে ACl- এ H+ লগত খাই দিছিলে তো আমি কি পাম এটা HCl বাই প্রোডাক্ট পাম আৰু এটা নাইট্ৰোজেন গ্যাস পাম বুঝি পালা না কথাটো your preparation of phenol is again done this is already discussed in your haloalkanes and halorines chapter specifically Gatterman and Sandmeyer heading to jodi pahori goisa eto go and refer to the video I'll be definitely giving this particular point link thik ase next up what you are going to check is your number 3 that is from benzene sulfonic acid from benzene sulfonic acid now benzene sulfonic acid is a very highly reactive acid it's a highly reactive acid sir benzene sulfonic acid to gom paiso kintu sulfonic acid je শব্দ to use korilo etu reactivity iman beshi kyo mo koi asu bahuna eto ase tomar benzene আর ইয়ার আছে তোমার SO3H এই এসিডটোক আমি কি বুলি কওঁ ইয়াৰ নামৰ কাৰণে আমি কি বুলি কম বেনজিন আৰু যেহেতু আমাৰ ওচৰত
SO3H গ্ৰুপটো আছে এই SO3H গ্ৰুপটো কাৰণে আমি নামটো কি দিও এড কৰো সালফনিক এসিড সো সালফনিক এসিড এটা বেলেগ একো নহয় স্টুডেন্টস ভয় নাখাবা দিস ইজ এন এক্সাম্পল অফ আ ফাংশনাল গ্ৰুপ this is an example of a functional group ঠিক আছে clear so this is your benzene sulfonic acid tar pra moi eta ki prepare koribo chesta korim phenol prepare koribo chesta korim jodi phenol prepare koribo chesta korim then please have a look at this particular point to etia moi dim prothom benzene ঠিক আছে তাত মনত আছে যদি মই ইয়াত তোমাৰ oleum ঢালি দিছিলো oleum মানে কি oleum মানে আমি কও fuming sulfuric acid sir fuming sulfuric acid মানে কি ফেন উলাই থকা গৰম ভাপ থকা ফেন উলাই থকা গৰম ভাপ থকা sulfuric acid তাতে actual formula to কি হ'ব H2S2O7 এটো হল তোমাৰ oleumৰ formula ঠিক আছে এটো হল তোমাৰ কাৰ formula oleumৰ formula ইয়াত কি হয় যদি আমি ইয়াৰ পৰা ৰিঅ্যাকশন কৰিব স্টাৰ্ট কৰো তে বেনজিন টো লগত এই বেনজিন টো লগত এক্সট্ৰা কো এটা বন্ড লাগি যায় এই এক্সট্ৰা কো বন্ড টো কি লাগি যায় আমাৰ SO3H this is the bond so first step আমি কি প্ৰিপেয়াৰ কৰিলো বেনজিন সালফনিক এসিড এটি ইয়াক যদি মই molten NaCl চাবা দে টেক্সট বুক কিনো খুলি চাবা molten মানে কি লিকুইড গলি যোৱা ঠিক আছে সোডিয়াম হাইড্ৰক্সাইড ইউজ কৰো তেতিয়া ইয়াত এই বেনজিন টো লগত SO3H আৰু নাথাকে ইয়াত কি লাগি যাব O - Na+ কি লাগি যাব এটো কি ফৰ্ম কৰিব এটো O- আৰু Na+ বুজি পাইছা না কথাটো কি লাগি যাব এটো O- আৰু Na+. Now technically speaking this particular thing is now known as sodium hey eta sodium আছে কানে এই সোডিয়াম তো কানে সোডিয়াম নামটো লিখিলো এটো যদি সোডিয়াম তো বাদ দি দিয়া OH যদি লাগিলে দেন ফিনল কলাতেন O- লাগি থাকা কানে মই কি বুলি কম sodium phenoxides clear बुझी पाली ने कथा डॉट चलो हम लोग के पास सोडियम फेनॉक्साइड भी बन गए अभी सोडियम फेनॉक्साइड जो तो আছে মোৰ ওচৰত এই সোডিয়াম ফেনক্সাইড টো লগত মই কি কৰিম অলপ পানী ঢালি দিম in what condition H+ বা acidic conditions কি conditions H+ বা acidic conditions বুজি পাই আছে না কথাটো ঢালা লগে লগে আমাৰ কি হ'ব এই ওয়াটাৰত থকা H+ ও আছে আয়ন আৰু OH- ও আছে আয়ন ওয়াটাৰত থকা H+ ও আছে আয়ন আৰু OH- ও আছে আয়ন সো H+ টো ইয়াত ৰিপ্লেসড হৈ যাব and what will be the new thing form is your phenol কি বস্তু বনাইলো আমি phenol so phenol has been prepared বুজি পাইছা না কথাটো super clear আছে না পুরা ক্লিয়ার আছে বুজি পাইছা so this is your phenol preparation done এতিয়া তিনটা মেথডৰ পাছত আমি লাস্ট মেথড যদি আমি পঢ়িব গৈ আছো that is your from haloarine আৰু haloarine সবা প্ৰিপাৰেচন কৰিবলৈ আমি একো বনত পঢ়িব না লাগে কমন পঢ়ি গৈছে আকৌ কি কমন পঢ়ি গৈছে স্যাৰ ডোজ প্ৰসেস দুনিয়াকে এটা সেপাৰেট ভিডিও বনাইছো ডোজ প্ৰসেসৰ ওপৰত বহুত ইম্পৰ্টেন্ট মানে haloarine সাবস্টিটিউশন কিয় নকৰে হেতুৰ ওপৰত মই ভিডিও এটা বনাইছিলো তাতে এটা কথা কৈছিলো যদি এটা haloarine লও আৰু সেই haloarineটোত বলে মই তোমাৰ সোডিয়াম হাইড্ৰক্সাইড দিউ তে ইয়াৰ পৰা যে আহি থকা নিউক্লিওফাইল জন আছিল এই নিউক্লিওফাইলটো পটককে খুমাব পৰা নাছিল তে আমি তাৰ কাৰণে কি কৰিছিলো আমি এই নিউক্লিওফাইল টু লগত এটা হাই টেম্পারেচার কন্ডিশন রাখিছিলো হাই টেম্পারেচার এন্ড হাই প্রেসার কন্ডিশনসত এই যে তোমাৰ ইয়াত যে লাগি আছে তোমাৰ ইয়াত সিস্টেম তো লাগি আছে যে ইয়াত নতুনকৈ যদি বন্ড ফর্ম হ'ব হে বন্ড ফর্মটো কি হ'ব OH bond this is your preparation of phenol
আৰু এইটো আমি অলৰেডি ডিছকাছ কৰিছোঁ ড'জ প্ৰচেছ চ' প্লিজ হেভ আ লুক এট দ্য ভিডিঅ'জ চ' দিছ ইজ নাথিং বাট মোৰ দেন ইয়ৰ কমপ্লিট প্ৰিপেৰেশ্যন অফ ফিনলছ ইয়াৰ পৰা 1 মাৰ্ক এটা এক্সপেক্ট কৰিব পাৰা আহিব আৰু লাষ্টলৈকে যে ভিডিঅ'টো চাইছে একদম পুৰা ক্লিয়াৰ হৈছে চাগে তোমাৰ এটা টপিক এটা বস্তু শেষ হৈ গৈছে চাবা দেই আমি হেলোৱেলকে এনেকুৱা দেখাত লাগিব স্যাৰ অৰ্গেনিক বহুত ডাঙৰ এইটো চাইছানে হেলোৱেলখিনি আমি গোটেই শেষ কৰিলোঁ হেলোৱেইনখিনি আমি গোটেই শেষ কৰিলোঁ প্ৰিপাৰেশ্যন অফ এলকহলছ গোটেইখিনি শেষ কৰিলোঁ প্ৰিপাৰেশ্যন অফ ফিনলো আজি গোটেইখিনি শেষ কৰিলোঁ এতিয়া লাহে লাহে আমি এইটো কথা গম পাম যে গোটেই এলকহল ফিনল ইথাৰ গোটেইখিনি ডাঙৰকৈ আগবাঢ়ি আছে বুজি পাইছানে কথাটো চ' চিন্তা কৰিব নালাগে নেক্সটত আমি ৰিয়াকশ্যনছ অফ এলকহলছ এণ্ড ফিনলছখিনি ষ্টাৰ্ট কৰিম তাৰ কাৰণে আমি সেইখিনি শেষ কৰাৰ পাছত আমি ৰিয়াকশ্যনছ অফ ইথাৰ্ছ এণ্ড প্ৰিপাৰেশ্যনছ গোটেই শেষ কৰিলে আমাৰ গোটেই চেপ্টাৰটো চেছ হ'ব তাৰমানে অৰ্গেনিকৰ 4টা ভিতৰত 50% অৰ্গেনিক আমাৰ চেছ হৈ যাব ঠিক আছে অ'কে ডু নট ফৰগেট টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড ডু মেক শ্বিয়'ৰ এণ্ড ডু ৰিয়েলি মেক শ্বিয়'ৰ যদি কিবা প্ৰব্লেম থাকে ডেফিনেটলি ক্লিয়াৰ কৰিবা থেংক ইউ